Tabi ayo guys ya. Kiko kita. Morning, aji di jauh tu din narboga homestay pun awam hokol isu. Ketia hujan diri hol, mauta bazar hol. Aku buat, aku buat kaki buat aku. Boleh boleh. Alat যে আমি গা ধুব যাব লাগছো রুমত আছে লেটিন বাথরুমটো তাতে গা ধোৱা নাই ইয়াতে যোনটো মানে ভাল লাগিব না তাতে সেইটো ভাল নাপাম আমি সেইকাৰণে ইয়াতে গা ধুব আছো সব ফালে পানী কি ধুনীয়া দলং আছে ইফালে ইপাৰ ইপাৰ হ'ব পাৰে চাই থাকিব কাটো ধুলো আমি দুজনে আকৌ লগ পাম আজি এটা টাইমলেস বনাম আপোনালোকে এনজয় কৰিব আমাৰ গা পা ধোৱা হৈ গ'ল এতিয়া অকণমান ৰোদ পাইছো কেনেকুৱা কাটো কেনেকুৱা লাগিল ইমান ধুনীয়া ঠাণ্ডা পানী বৈ আছে পানী ঠাণ্ডা अरे एक बार इधर हाई करो कापा धुए हिलो इतिया आमी पूरा गियर्स में जी रेडी हुए लोग सो चला लो डंबली भाभी सो या बर्फ पाऊँ ना पाऊँ ना जानू हेलो गोइसाओ जाके पीछे चुप डराग इन पहाड़ों के चमकता जुगनू जैसे तारे लाग इन फिजाओं में लपक के बांधा मैंने फीता छाप छोड़े चला मुझे किस किस ने क्या क्या कहा भटकता रहा मैं सिर्फ आवारा मैं एक बादल में चलता रहा गगन बरस पड़ा तो आवा तो अजी राइडर करने वाला लो आमी ৰাতিপুৱা ব্ৰেকফাষ্ট কৰিব নহ'ল আৰু ইয়াতে দেৰি হৈ থাকিবৰ কাৰণে ভাবিলোঁ যে ৰাস্তাতে যি পাওঁ তাকে খাই লওঁ কিবা এটা এনেকৈ ভাবি এনে ওলালোঁ এতিয়া আৰু হাইৰোড পাবৰ কাৰণে 8-9 কিলোমিটাৰমান আছে বাৰু ইয়াতে নেটৱৰ্ক চেটৱৰ্ক একো নাপায় জানে আপোনালোকে কৈছিলোৱে এইটো এটা জীৱনৰ সুকীয়া জেগা বুলি ক'ব পাৰি কিয়নো ইমান যান্ত্ৰিকতাৰ মাজত থাকি এনেকুৱা এটা জেগাত অহাৰ পিছত মানে নিজকে বহুত ৰিলেক্স ফিল কৰা যায় এইটো আপোনালোকে আহিলেও নিশ্চয় বুজি পাব আহিব সময় সুবিধা মিলাই বছৰত এবাৰ থকা হ'লেও এবাৰ মানে এবাৰ আহি চাব আৰু খৰচ পাতিও বেছি নহয় বাৰু আপোনালোকক কৈ দিম কিমান কি খৰচ হয় পিছত অলপ দেৰিকৈ কৈ আছোঁ কিমান লয় হোটেলত হোটেল মানে হোমষ্টেত কিমান কি খৰচ হয় সেইবিলাক আপোনালোকক কৈ দিম বাৰু আজিৰ ৰাইডটো ইয়াৰ পৰা আৰম্ভ কৰিলোঁ বাৰু চাই থাকিব ভিডিঅ'টো চেলা পাবলৈ আৰু বেছি সময় নাই 30 কিলোমিটাৰ আছে 30 কিলোমিটাৰ মই চলালোঁ আৰু বাকীখিনি ই চলাব কেনেকুৱা ভাই বঢ়িয়া বঢ়িয়া অলপ ৰাস্তা কেনেকুৱা ৰাস্তা একদম ৰাস্তা মানে কি ক'ম ৰাস্তা ওপৰৰ পৰা শিল পৰি থাকে কিবা কৰি মাজে মাজে আহি আছোঁ আমি এবাৰ ভিউটো চাই দিয়ক ৰাস্তা মানে ওপৰৰ পৰা শিল পৰি থাকে একদম কাটি কাটি আহিব লগা হৈ গৈছে আৰু চবতকৈ ৰাস্তাত এটা বস্তু বঢ়িয়া দেখা পাইছোঁ এই চাইনবোৰ্ডবিলাকত ধুনীয়া মানে মৰেল কিছুমান লিখা থাকে কিছুমান লিখা থাকে সেইটো বঢ়িয়া লাগে আপোনালোকক আহিলে চাব সেইটো ধুনীয়া কথা লিখা আছে আৰু যাই থাকিম চাই থাকিব ভিডিঅ'টো এতিয়া ওলাইছোঁ এই বাইক চলাই আছে ৰাস্তা ৰাস্তা চাওক আপোনালোকে এইফালে এফালে নাই ৰাস্তা এইচব ৰাস্তা নাই এইফালে পা বান্ধি বান্ধি আমার দাদা আমার দাদা
আছে বানপানী বাবাটি হয় রাস্তাবাড়ি বাবা কিসে ভাই জিতর হাত লগেছ হাত জড়ি যাওয়া নাই কি কবে কবে 60 কিলোমিটার কন্টিনিউ চলাইছো হলেও ইমান গরম কিন্তু আমি ফিল করা নাই সাত কিলোমিটার হাত ঠান্ডা বরফত কেনকা হবো হ্যাঁ যদি বরফ দি থাকে আমার ভাগ্যতো বেয়া বরফটো দেখা নাপালো কিবা কবি নহয় একো নকওঁ ভালে ভালে যে ঘৰ যাই পাওঁ তোমালোকে সেইটো বিচাৰক বহুত ঠাণ্ডা ৰাস্তাবোৰ বেয়া পৰি আছিল তাৰ মাজত ভিডিঅ' কৰিব পৰা নাই পাছৰ পৰা ওলাই আহিলোঁ আমি তাতে বহুত ঠাণ্ডা সেইকাৰণে আৰু ভিডিঅ' কৰা নহ'ল এতিয়া 10 কিলোমিটাৰ আহি কাৰণে ৰ'লোঁ আজি জিৰাঙত থাকিম তালৈ যাম এতিয়া অকণমান ৰখিছোঁ ঐ ভাই কি কৰি আছে কি কৰি আছে এই অলপ মজা লাগিল ঠাণ্ডা কেইবাৰ মজা লাগে বৰ্তমান আমি চেলাপাছৰ পৰা আহি পালোঁ এতিয়া হোটেল এখনত সোমালোঁ ভাত খাবলৈ যিহেতু যিহেতু ভাত খোৱাই নাই এয়া পেষ্ট থালি লৈছোঁ আপোনালোকৰ মতে কিমান হ'ব পাৰে কওকচোন এখন আজিলৈ ভিডিঅ'টো ইমানতে এৰিলোঁ টাটা বাই বাই